যে আমাৰ মুখ্যমন্ত্ৰীয়ে এটা বস্তু মই ধৰিব পৰা নাই তেখেতৰ কথাটো, আমাৰ অসমীয়া সভ্যতা সংস্কৃতি কৃষ্টি ইমান দুৰ্বল হোৱা নাই যে কিবা এটা মিয়া মিউজিয়াম বনালে অসমীয়া সভ্যতা সংস্কৃতিটো ধ্বংস হৈ যাব বা ভাবুকি এটা আহি যাব। আরে কথা, এইটা কথা হল নাকি, বুড়বক পাইছে নাকি আমাক? আপোনালোকে ভাল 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 আইন বনাওক, আৰু অসমৰ উন্নতিৰ কাৰণে, অসমক গঢ় দিয়াৰ কাৰণে ভাল ভাল আইন বনাওক, যাতে অসমখন, অসমীয়া মানুহক যাতে আমি সুৰক্ষিত ৰাখিব পাৰি। কিন্তু আমি মুখ্যমন্ত্ৰীয়ে যিবোৰ কথা কৈছে আৰু, মানে অতিকে মোৰ বেয়া বেয়া লাগিছে আৰু। এজন মুখ্যমন্ত্ৰী হৈ মিয়া মিউজিয়াম লৈ কিবা এখন লুঙ্গি আছে কি আছে এইটো লৈ 8 মিনিট, 9 মিনিট, 10 মিনিট বক্তব্য, তাৰ মাইণ্ডটো কি? তাৰ মাইণ্ডটো হৈছে যে মানুহক মাইণ্ডটো ডাইভাৰ্ট কৰা। আৰু এখন যেতিয়া অৰ্গেনাইজেশ্যন হয়, এই অৰ্গেনাইজেশ্যন মিউজিয়াম হওক যিয়ে নহওক কিয়, যদি ডিষ্ট্ৰিক্টক যদি এইটো অপেন কৰিব লগা হয়, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে পাৰ্মিশ্যন দিব লাগিব, গভৰ্ণমেণ্টে পাৰ্মিশ্যন দিব লাগিব। তেখেতে এইবিলাক জানে, তেখেতৰ এজেণ্ডা হয় এইবিলাক কথা আৰু, যে মিউজিয়ামটো খুলিব, তাৰপিছত এইটো পলিটিকেল এটা এজেণ্ডা এটা বনাব লাগিব, তাৰপিছত বন্ধ কৰিব লাগিব, বন্ধ কৰি কিনে এটা যাতে এটা পৰিৱেশ সৃষ্টি কৰিব লাগিব, মানুহৰ মাজত সেইবোৰ কথা ক'ব লাগিব। আৰে তেখেতে এনেকৈ এটা ফিলিংছ দিয়া আছে যে অসমীয়া সভ্যতা সংস্কৃতিটো এনেকুৱা দুৰ্বল হৈ গ'ল যে কিবা এটা মিউজিয়াম এটা বনালে অসমীয়া সভ্যতা সংস্কৃতি ধ্বংস হৈ যাব। সেইটো কাৰণে মুখ্যমন্ত্ৰী, এজন মুখ্যমন্ত্ৰী হৈ কিনে তেখেতে যিবোৰ কথা বাৰ্তা, যিবোৰ বক্তব্য ৰাখিছে, অতি দুখৰে ক'ব লগা হৈছে যে তেখেতে হয়তোবা ভাৰতবৰ্ষৰ মাজত কিবা মুখ্যমন্ত্ৰীৰ প্ৰতিযোগিতাত তেখেতে নামিছে, এইবোৰো কথা বাৰ্তা কৈ কিনে তেওঁ কিবা প্ৰতিযোগিতা থাকিব পাৰিব নেকি? মানে অতি দুখৰে ক'ব লাগে যে আমাৰ লাজ লাগিছে এজন মুখ্যমন্ত্ৰীয়ে এনেকুৱা কথা ক'ব পাৰে। অতি মানে মানে মোৰ মই আমাৰ লাজ লাগিছে বা আমাৰ হেৰি কৰি কিনে কথাখিনি কৈ আছোঁ।